কারণ দর্শোৱাৰ জাননীৰ উত্তৰ দি মুখ খুলিছে অশোক শর্মা। কিয় ইমান প্ৰচণ্ড খং অশোক শর্মা? ৰাজ্যত অনুষ্ঠিত হোৱা তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণৰ মাজতে নলবাৰীৰ প্ৰাক্তন বিজেপি বিধায়ক অশোক শর্মা ধাৰৰ প্ৰসংগৰে সোচ্চাৰ হৈছে। ইয়াৰ পিছতে প্ৰাক্তন বিধায়কগৰাকীক কাৰণ দৰ্শোৱাৰ জাননী দিছিল দলীয় নেতৃত্ব। সেই জাননীৰ উত্তৰ দি অশোক শর্মাই মুখ খুলিছে সংবাদ মাধ্যমৰ সন্মুখত। অশোক শর্মাৰ প্ৰশ্ন, কুলাংগাৰ কিয় কোৱা হ'ল? কুলাংগাৰৰ যিটো মই ডিক্সনাৰীত চাইছিলোঁ অৰ্থটো কি, যিয়ে বংশৰ মৰ্যাদা হানি কৰে, বংশত কোনেও নকৰা কাম কৰে, সেইবিলাকহে কুলংকাৰ। যিয়ে পিতৃৰ শ্ৰাদ্ধ আনৰ পইচা সংগ্ৰহ কৰি কৰে তেওঁলোকহে কুলংকাৰ। যিয়ে বংশৰ উপৰি পুৰুষসকলক নস্বাত কৰে, শেষ কৰিবলৈ চেষ্টা কৰে তেওঁলোকহে কুলংকাৰ। নলবাৰী চহৰত, নলবাৰী সমষ্টিত যিসমূহ বৃহৎ বৃহৎ কামৰ আধাৰশিলা মাননীয় তেতিয়াৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ কৰকমলেৰে কৰিছিলোঁ, আজি তাত এখনো ফলক নাই। অৰ্থাৎ কি, আজি যিগৰাকী ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক আছে নলবাৰী সমষ্টিত, তেওঁৰ মই আগৰ টাৰ্মটোত মই আছিলোঁ বিজেপিৰ চৰকাৰখনৰ। আমাৰ মোৰ আগ তেওঁৰ আগৰ বিধায়ক অৰ্থাৎ মোৰ হাতেৰে তাত শুভাৰম্ভণি কৰা ফলকখন যেতিয়া ভাঙিব, সেইটোহে কুলাংগাৰত পৰে। শূন্য অশোক শর্মাই ক'লে, অকল মই 7 তাৰিখে কোৱা কথাটোৰ কাৰণে যদি তেওঁলোকে ভাবে মই অন্যায় কৰিছোঁ, আৰু মই 7 তাৰিখে কোৱা কথাটোত লৈয়ে আপোনাক কওঁ যে মই যদি 7 তাৰিখে কোৱা কথাখিনি ভোটাৰক প্ৰভাৱিত কৰিব পাৰে বুলি তেওঁলোকে এতিয়া অনুভৱ কৰিছে, কিয় তেওঁলোকে মোক নিৰ্বাচনী কামত লগোৱা নাছিল, সেইটো প্ৰশ্ন মোৰ নাহিব নেকি? প্ৰাৰ্থীগৰাকী মোৰ ঘৰত আহিব খোজাৰ পিছতো কিয় বাধা দিয়া হ'ল, মোৰ মনৰ প্ৰশ্নোদয় নহ'ব? এইবিলাক খুব মই মোৰ ৰাজ্যিক নেতৃত্বক নকম। অশোক শর্মাই আৰু ক'লে, গড়কাপ্তানী মন্ত্ৰী মাননীয় পৰিমল শুক্লবৈদ্য ডাঙৰীয়াৰ লগত দিল্লীত গৈ কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীৰ ওচৰত আমি বহিছোঁ, বহি নলবাৰীৰ এই ব্ৰিজৰ কথা, নলবাৰী টাউনৰ মাজেৰে যোৱা ৰাস্তাৰ কাৰণে আঁচনি আনিছোঁ। 10টা আঁচনিৰ আমাৰ নলবাৰীৰ এই 2টা আঁচনি আছিল, 10টাৰ ভিতৰত এই 2টাও পৰিছিল। এইটোতো এনে হোৱা নাছিল, ইয়াততো আগতে মন্ত্ৰী আছিলতো, বিধায়ক আছিলতো। বাৰু মোৰ 5 বছৰ কালত সম্পূৰ্ণ নহ'ল, পিছৰবাৰ মোৰ টিকট দিয়া নাই, সেইটো ক'বলগীয়া কথা নাই, যিহেতু দলত তেনেকুৱা থাকে। কিন্তু যেতিয়া ফলকখন ভাঙিব তেতিয়া দুখ লাগিবতো। নলবাৰী ৰাইজে জানেই, গণেশ মন্দিৰৰ পৰা হৰিমন্দিৰলৈ এই ৰাস্তাটো সুশৃংখলিত আৰু সুন্দৰভাৱে সজোৱাৰ যি পৰিকল্পনা 10 কোটি টকাৰে মই কৰিছিলোঁ জানে। ব্যুৰ' ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।